এই এইটো পানীত পেলাই দি গোটেইটো বহুত ডাঙৰ হ'ব পিছে সেইটো সেইটো আগত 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 এইফালে আগত পালাগে যেনেকা মাৰছি না কি হল তোৰ টেংৰা মাছ টেংৰা মাছে কাটছি না হাতেৰে কাটছি টেংৰা কাটছি টেংৰাই কাটিলা নেকি হাতে কাটিলে মাছ বাছবা দিছো তাক হাত কাটি লৈছি মাছে হেৰি নাই কাটা এইকেইটা মাছ টিংৰা মাছে দি মাছ ধৰাতে টিংৰা মাছে তাক হাত কাটে নেকি টিংৰা মাছে কটা লাগি কিনে বিষ লাগি আৰু বিষ উঠিব দিয়ে তাতে কাম কৰ সেই পিছফালে পদুলি গাছ এইগিলা আছে পিটি পিনে লগাই দি ভাল হৈ যাব কি লোকেল লাগে আমি মাছ মাৰিলো এতিয়া আমি নিজে হাই মাহে দৈয়ে গাখীৰে সব খাব আজি এতিয়া মাছ মাৰিলো এইটো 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 মই পুৰা আঙুলি পুৰা ফালিয়ে দিলে কাটায়